নমস্কার সার বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। সাৰ বাইদেউসকল, আচলতে আজি এই যিটো ভিডিঅ' বনাই আছোঁ মই, এইটো অত্যন্ত দুখ আৰু খঙত বনাইছোঁ। মোৰ যিটো ইউটিউব চেনেলটোৰ নাম হৈছে নলিনী কান্ত ডেকা, আৰু এই ইউটিউব চেনেলটোত মই শিক্ষাৰ লগত জড়িত ভিডিঅ'বিলাক প্ৰস্তুত কৰোঁ। অনলাইন ক্লাছো কৰিছোঁ আগতে, বৰ্তমান কিবা কাৰণত কৰা নাই। বিভিন্ন ধৰণৰ নটিফিকেশ্যনবিলাক দিওঁ, বিভিন্ন ধৰণৰ অসম চৰকাৰে হওক বা ভাৰত চৰকাৰে হওক, তেওঁলোকৰ ফালৰ পৰা প্ৰকাশ পোৱা নটিফিকেশ্যনবিলাক, যিবিলাক ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী আৰু যিবিলাক শিক্ষকৰ কাৰণে উপযোগী, সেই ভিডিঅ'বিলাক মই ইয়াৰ দ্বাৰা উপস্থাপন কৰিবৰ কাৰণে চেষ্টা কৰোঁ। কিন্তু এই কামটো যেতিয়া কৰি আছোঁ মই, কৰি থকাৰ সময়ত আপোনালোকে মন কৰিব, প্ৰায় দুবছৰ হৈছে এই চেনেলটো খোলাৰ কাৰণে। প্ৰথমৰ পৰা যদি আপোনালোকে মন কৰে ইয়াত চাওক, বেলেগ কোনো ধৰণৰ কণ্টেণ্ট মই ইয়াতে দিয়া নাই। সকলো মই শিক্ষাৰ লগত জড়িত কণ্টেণ্টেই দি আছোঁ, বা শিক্ষকৰ কাৰণে উপযোগী হ'ব। মই বনোৱা ভিডিঅ'টো শিক্ষকৰ কাৰণে উপযোগী হ'ব, বিদ্যালয়ৰ কাৰণে উপযোগী হ'ব, বা ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী হ'ব, সেই ভিডিঅ'ই মই এই চেনেলত দি আছোঁ। কিন্তু এই শিক্ষাৰ লগত জড়িত কামখিনি যেতিয়া কৰি থাকোঁ, কৰি থকাৰ পিছত যেতিয়া কোনোবা এজন মহাশয়ে, কোনোবা এজন শিক্ষকে যেতিয়া বেয়াকৈ গালি পাৰে, তেতিয়া গাত লাগি যায়। এই ভিডিঅ'টো হয়তো মই নবনালেও হ'ল হয়, কিন্তু মই ভাবিলোঁ ভিডিঅ'টো মই বনাই পেলাই আপোনালোকৰ কথাটো কোৱাটো জৰুৰী। যোৱাকালি মই এটা ভিডিঅ' বনাইছিলোঁ ছাত্ৰ ছাত্ৰীৰ কাৰণে ভাল খবৰ বুলি। ভাৰত চৰকাৰে, শিক্ষা বিভাগে এটা সিদ্ধান্ত গ্ৰহণ কৰিছিলে যে কি ফিট ইণ্ডিয়া কুইজৰ কাৰণে যি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে 225 টকা দিব লাগে, সেই 225 টকাটো এতিয়াৰ পৰা দুজন ছাত্ৰ ছাত্ৰীৰ কাৰণে দিব নালাগে। তাক লৈ মই এটা ভিডিঅ' বনাইছিলোঁ। আপোনালোকে এই স্ক্ৰীণত এই থাম্বনেইলখন দেখা পাই আছে, এইখনে আছিল সেই থাম্বনেইলখন। আৰু ইয়াৰ ওপৰত ভিত্তি কৰিয়ে মই সেই ভিডিঅ'টো বনাইছিলোঁ। আৰু তাত মই কৈছিলোঁ যে কি দুজনৰ কাৰণে দিব নালাগে, তাৰপিছত যদি দুজনতকৈ বেছিয়ে ছাত্ৰ ছাত্ৰীৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন কৰিবলগীয়া হয়, 50 টকাকৈ দিব লাগিব। কিন্তু এই ভিডিঅ'টো যেতিয়া বনালোঁ, বনোৱাৰ পিছত এটি সন্মানীয় মহাশয়ে, নিশ্চয় তেখেত শিক্ষকে হ'ব, কাৰণ শিক্ষকৰ বাহিৰে বেলেগৰ এই ভিডিঅ'বিলাক চোৱাৰ কোনো প্ৰয়োজনীয়তা আহি নপৰে। ডিম্পু বৰুৱাই যিবিলাক ভিডিঅ' বনায় সেইবিলাক সকলোৱে চাব পাৰে, বা কিছুমান গানৰ ভিডিঅ' সকলোৱে চাব পাৰে। কিন্তু মই মোৰ চেনেলটোত যিখিনি ভিডিঅ' বনাওঁ, শিক্ষক বা ছাত্ৰ ছাত্ৰীক বাদে বেলেগে চোৱাৰ প্ৰয়োজনবোধ ইয়াতে আহি নপৰে, কাৰণ তেওঁলোকৰ প্ৰয়োজনে নাই। কোনোবা এজন এই নিবনুৱা মেট্ৰিক পাছ, হাই ছেকেণ্ডেৰী পাছ কৰি তেখেতে ঘৰতে কিবা এটা কোম্পানীত কাম কৰি আছে, তেখেতৰ এই ভিডিঅ'টোৰ কোনো প্ৰয়োজন নাই। কেৱল মাত্ৰ শিক্ষাৰ লগত জড়িত মানুহৰহে মোৰ চেনেলৰ ভিডিঅ'ৰ প্ৰয়োজন হ'ব, সেইকাৰণে মোৰ ভিউ বেছি নহয়, মই তেনেকৈ কাম কৰি গৈ আছোঁ। সেই মহাশয়ে এটি মেছেজ কৰিছে মোক, ক'লে আপুনি পাগল নেকি। মই স্ক্ৰীণত দেখুৱাই দিছোঁ আপোনালোকে চাওক, তেখেতে এতিয়া ভিডিঅ'টো ডিলিট, এই কমেণ্টটো ডিলিট কৰিছে, নিশ্চয় ভয় খাই ডিলিট কৰিছে। ইয়াতে আপোনালোকে চাওক, মই এই কালাৰ কৰি দেখুৱাইছোঁ, আপুনি পাগল নেকি, এই কৰোণাৰ সময়ত কুইজ, এনেকুৱা ধৰণে কৈছে। সেই মহাশয়ে হয়তো নাজানে এই কৰোণাৰ সময়ত মানুহে বহুত কিবাকিবি কৰি আছে, শিক্ষাৰ কাৰণে বহুত কিবাকিবি কৰি থকা হৈছে, কৰোণা বুলি কি নকৰাকৈ আছে। তেখেতে হয়তো নাজানে ফিট ইণ্ডিয়া কুইজ যে ভাৰতবৰ্ষৰ সৰ্ববৃহৎ কুইজ প্ৰতিযোগিতা, সেই মহাশয়জনে হয়তো তেখেতে নাজানে। নামটো মই কৈ নিদিওঁ, আপোনালোকে নিজে নামটো চাই লওক। তেখেতে কৈছে আপুনি পাগল নেকি, এই কৰোণাৰ সময়ত কুইজ। আচলতে তেখেতে হয়তো নাজানে এই কুইজ প্ৰতিযোগিতাটো অনলাইন হ'ব, সৰ্ববৃহৎ কুইজ প্ৰতিযোগিতা। ছাত্ৰ ছাত্ৰীয়ে ইমান দিন পাঠদান হোৱা নাই, কিবা কাৰণত তেওঁলোকৰ পঢ়াৰ যাতে ঢংটো নোহোৱা হৈ নাযায়, যাতে পঢ়াৰ প্ৰতি ধাউতিটো নোহোৱা হৈ নাযায়, কুইজ প্ৰতিযোগিতা এটা এখন হ'লে ঘৰতে পঢ়া শুনা কৰিব পাৰিব, অনলাইনত অংশগ্ৰহণ কৰিব, পঢ়াৰ প্ৰতি ধাউতি এটা থাকিব, উৎসাহ এটা পাব, আৰু নিজকে এই মানুহ ঘৰতে শুই বহি থাকিলে যে এই মানুহৰ স্বাস্থ্য ভালে নাথাকে, আমি যে ব্যায়াম কৰিব লাগে, কিবা কৰিব লাগে, তাৰ ওপৰত সংগতি ৰাখি যে এই ফিট ইণ্ডিয়া মুভমেণ্ট কাৰ্যসূচীটো আৰম্ভ কৰা হৈছে, আৰু ফিট ইণ্ডিয়া কুইজ কাৰ্যসূচীটো যেতিয়া আৰম্ভ কৰা হৈছে, মহাশয়জনে হয়তো সেইটো নাজানে, বা যিজন মহাশয়ে এই কমেণ্টটো কৰিছে তেখেত হয়তো শিক্ষক নহ'বও পাৰে। মই প্ৰথমতে কৈছোঁ, কাৰণ যিহেতু এই মই বনোৱা ভিডিঅ'বিলাক শিক্ষকৰ কাৰণেহে উপযোগী, সেইকাৰণে মোৰ ভিডিঅ'ৰ ভিউ বহুত কম, 1000-2000 ভিউ হয়, সেইখিনিয়ে যথেষ্ট। 1000-2000 যি ছাত্ৰ ছাত্ৰী বা শিক্ষকে চায়, সেইখিনিয়ে মোৰ কাৰণে যথেষ্ট। কিন্তু সেই মহাশয়জনে নিশ্চয় শিক্ষক নহয়,
আৰু যদি শিক্ষক হয় তেখেতে তথাগতিত এখন এজন শিক্ষক নহলে তেওঁ এনেকুৱা ধৰণৰ মেছেজ কোনো কাৰণতে দিব নোৱাৰে কেতিয়াবা কিছুমান স্লাম লেংগুৱেজ ইউজ কৰি মেছেজ কমেণ্ট আহে কিন্তু সেইবিলাক বুজি পোৱা যায় যে কি এখেতে শিক্ষক নহয় কিন্তু এওঁৰ যিটো মানে মেছেজ দিছে পাগল বুলি ক'লে আচলতে মই বহুত মৰ্মাহত হৈছোঁ মই বহুত বেয়া লাগিছে আচলতে বেয়া লাগি মই ভাবিলোঁ নাই মই এই কথাটো ৰাইজক জনাব লাগিব আৰু ৰাইজে যিহেতু মোৰ যথা শ্ৰদ্ধাৰ দৰ্শকখিনিয়ে যিখিনি ভিউৱাৰ্ছে সদায় মোৰ ভিডিঅ' কিছু চাই মোৰ প্ৰায় 200-300 আছে এই ভিউৱাৰ সদায় চাই আৰু কমেণ্ট কৰে কিন্তু এই যিটো আজি কমেণ্ট কৰিলে তথাকথিত সেই শিক্ষকজনে তেখেতক মই ইয়াৰ পৰাই অনুৰোধ জনাইছোঁ আপুনি অনুগ্ৰহ কৰি আগলৈকে আৰু এনেকুৱা কমেণ্ট নকৰিব আপুনি বেলেগ চেনেল চাওক তাতে আপুনি কমেণ্ট কৰি থাকক এইটো শিক্ষাৰ লগত ৰিলেটেড চেনেল ইয়াতে যিখিনি মানুহ থাকে শিক্ষক আছে সেই ছাত্ৰ ছাত্ৰী বহুতে আছে গতিকে এনেকুৱা ধৰণৰ ফাল্টু মেছেজ কৰি আপুনি পৰিৱেশটো বেয়া নকৰিব লগতে মোৰ যিসকলে আপোনালোকে এতিয়া এই ভিডিঅ'টো চাই আছে মই আপোনালোকক অনুৰোধ জনাইছোঁ এই এতিয়া এই মই অকণমান যিহেতু মানে আচলতে বহুত বেয়াই লাগিছে কালি মেছেজটো পোৱাৰ পিছৰ পৰা কাৰণ এনেকুৱা ধৰণৰ মেছেজ আমি কমেণ্ট মানে আমি আশা নকৰোঁ আপোনালোকে অনুগ্ৰহ কৰি কি কৰিম এতিয়া মই আপোনালোকে মোক জনা অনুগ্ৰহ কৰি জনাব এতিয়া এই তেখেতে মেছেজটো অৱশ্যে এতিয়া ডিলিট কৰিছে নিশ্চয় তেখেতে এই কিবা এটা অনুশোচনা হৈ ডিলিট কৰিব পাৰে বা কি কৰি ডিলিট কৰিব পাৰে গতিকে সেইটো বাৰু বাদ কথা কিন্তু বাকী আপোনালোকৰ কথাখিনি মই জনালোঁ আপোনালোকে ইমান ধুনীয়াকৈ আমাক ছাপৰ্ট দি আছে আৰু ময়ো আপোনালোকৰ কাৰণে কষ্ট কৰি এনেকৈ কিছু কাম কৰি থাকিবৰ কাৰণে চেষ্টা কৰিছোঁ হাইস্কুলত নতুনকৈ এপইণ্টমেণ্ট পাইছোঁ ঘৰৰ পৰা 11 কিলোমিটাৰ দূৰ যেতিয়াৰ পৰা বিদ্যালয় খোলাৰ অৰ্ডাৰ ওলাইছে আমি বিদ্যালয়ত গৈ আছোঁ অনলাইন ক্লাছ এতিয়ালৈকে আমি আৰম্ভ কৰা নাই কিন্তু প্ৰধান শিক্ষক ছাৰে অনলাইন ক্লাছ কৰাৰ কাৰণে আমাক দিছে আমাক ৰুটিন বনাই দিছে সেইমতে আমি অনলাইন ক্লাছ কৰিম তাৰ মাজতো যিখিনি নটিফিকেশ্যন আহে নটিফিকেশ্যনখিনি আপোনালোকৰ মাজলৈকে লৈ গৈ আছোঁ এই যেনেকৈ নহওক লৈ গৈ আছোঁ বহুতো শিক্ষকে উপকৃত হৈছে কাৰণ কিছুমান নটিফিকেশ্যন আপোনালোকে পটকৈ নাপায় কাৰণ মই যেতিয়া 2 বছৰ ধৰি মই এই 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 ফিল্ডত কাম কৰি আছোঁ গতিকে কিছুমান নটিফিকেশ্যন আগতীয়াকৈ আমি পাবৰ কাৰণে সক্ষম হওঁ অসমৰ বহু ছাৰ বাইদেউ আছে নটিফিকেশ্যন পোৱাৰ লগে লগে আমালৈকে পঠাই দিয়ে ছাৰ এই নটিফিকেশ্যনখন আহিছে ভিডিঅ' এটা বনাওক কাৰণ তেওঁ জানে আমি কষ্ট কৰি এই কামখিনি কৰি আছোঁ আৰু ভিডিঅ' এটা বনাই দিলে মানুহে এই 4 পেজ 5 পেজৰ নটিফিকেশ্যনখন পঢ়ি থকাৰ সময় নাথাকে বা পঢ়ি পাবৰ কাৰণে কিছুমান শব্দ বুজিও নাপায় আমিও ইংৰাজীত ইমান ভাল নহয় বহুত দুৰ্বল আমি ইংৰাজীত তথাপিও আমি সহজ সৰলভাৱে কিছু কথা ক'বৰ কাৰণে চেষ্টা কৰি আছোঁ কিন্তু তাৰপিছতো কিছুমান তথাকথিত শিক্ষকৰ পৰা যেতিয়া পাগল জাতীয় কমেণ্ট পোৱা যায় তেতিয়া মৰ্মাহত হোৱা যায় গতিকে ছাৰ বাইদেউসকল আপোনালোকক কথাখিনি জনাইছোঁ এই কথাখিনি জনাই কিছু ভাল লাগিছে আচলতে এই কালি ৰাতিৰ পৰা দুপৰীয়াৰ পৰা মানে অত্যন্ত এই কিবা মানে বেলেগ এটা হেৰিত আছোঁ কিন্তু মই ৰাতিপুৱা আজি ভিডিঅ' বনোৱা নাই অনিদিনা সদায় 7টা বজাত ভিডিঅ' দিওঁ মই আজি এতিয়া আপোনালোকৰ এতিয়ালৈকে মই ভিডিঅ' বনোৱাই নাই মানে ভাল লাগি থকা নাই কি ভিডিঅ' বনাম ভিডিঅ' বনোৱাৰ পিছত এনেকুৱা ধৰণৰ কমেণ্ট আহে তাৰপিছত ঘৰৰ মানে মানুহে ক'লে পৰিবাৰে ক'লে যে কি আপুনি মানুহৰ কথাখিনি জনাক মনটো ভাল পাব গতিকে সেই উদ্দেশ্যে আপোনালোকৰ কথাখিনি জনালোঁ আপোনালোক কমেণ্ট কৰিব এই আৰু আশা কৰোঁ মোক ছাপৰ্ট দিব এই এইখিনিয়ে কথা আছিল আজি আৰু লগতে পাগল বুলি মোক যিজন শিক্ষক মহাশয় নিজৰ শিক্ষকে হ'ব তথাকথিত শিক্ষক মহাশয়ে মোক কৈছে তেখেতক অনুৰোধ জনাইছোঁ আপুনি আগলৈকে এনেকুৱা ধৰণৰ কাম নকৰিব বেলেগ চেনেলত কৰক আৰু আপুনি প্ৰয়োজন সাপেক্ষে মোৰ ভিডিঅ' নাচালেও তেনেকুৱা কোনো কথা নাই যিসকলৰ প্ৰয়োজন আছে তেওঁলোকে নিশ্চয় চাব কিন্তু এনেকুৱা ফাল্টু কমেণ্ট নকৰিব ধন্যবাদ